স্বাগতম জনাইছো প্রথম সংবাদলৈ স্টুডিওত পৰস্মিতা আৰম্ভণি এতিয়া গুৰুত্বপূৰ্ণ খবৰ মৰিগাঁও জিলাৰ অগপৰ মৰিগাঁও বিধান পৰিষদ সমিতিৰ লগতে 21 খনকৈ আঞ্চলিক সমিতিৰ পদত্যাগ অগপৰ কেন্দ্ৰীয় নেতৃত্বৰ স্বেচ্ছাচাৰী শাসনৰ অভিযোগ তুলি পদত্যাগ কৰিছে 21 খনকৈ আঞ্চলিক সমিতিয়ে অতুল বৰা নেতৃত্বাধীন অগপৰ কেন্দ্ৰীয় সমিতিৰ প্ৰতি আস্থা হেৰুৱাই এই সিদ্ধান্ত মৰিগাঁও অগপৰ মৰিগাঁও বিধান পৰিষদৰ আনহাতে মৰিগাঁও জিলা কেন্দ্ৰীয় সমিতিখনে দীৰ্ঘদিনৰ পৰা মাহিয়াই দৃষ্টিৰে চাই আহিছে বুলি অভিযোগ কৰিছে মৰিগাঁও বিধান পৰিষদৰ নেতৃত্বই বছৰ বছৰ ধৰি মৰিগাঁও সমষ্টিটোক প্ৰতিটো নিৰ্বাচনতে প্ৰতাৰণা কৰি আন আন দলক এৰি দি অহাৰ পিছত এইবাৰ 21ৰ বিধানসভা নিৰ্বাচনত এজিপিৰ কেন্দ্ৰীয় সম্পাদক বাণী দাসক মৰিগাঁও সমষ্টিত প্ৰাৰ্থিত্ব প্ৰদানৰ প্ৰতিশ্ৰুতি দিছিল যদিও শেহতীয়াকৈ এই প্ৰতিশ্ৰুতি বাতিল কৰি আন দলৰ প্ৰাৰ্থী পুনৰ সমষ্টি এৰি দিয়াত এতিয়া জিলা নেতৃত্ব আৰু তৃণমূল কৰ্মীসকলৰ মাজত ক্ষোভৰ উদগিৰণ হয় যাৰ পৰিণতিত আজি সকলোৱে সমূহীয়া ভাৱে দলৰ পৰা পদত্যাগ কৰিছে মৰিগাঁও জিলাৰ অগপৰ মৰিগাঁও বিধান পৰিষদ সমিতিৰ লগতে 21খনকৈ আঞ্চলিক সমিতিৰ পদত্যাগ যি পদত্যাগে এতিয়া অসম গণ পৰিষদত নামি আনিছে খহনীয়া অগপৰ কেন্দ্ৰীয় নেতৃত্বৰ স্বেচ্ছাচাৰী শাসনৰ অভিযোগ আনি পদত্যাগ কৰিছে 21খনকৈ আঞ্চলিক সমিতিয়ে অতুল বৰা নেতৃত্বাধীন অগপৰ কেন্দ্ৰীয় সমিতিৰ প্ৰতি তেওঁলোকে আস্থা হেৰুৱাই সিদ্ধান্ত গ্ৰহণ কৰা বুলি সংবাদ মাধ্যমৰ আগত সদৰি কৰিছে আমি ইমান দলীয় কৰ্মীসকলে ইমান উৎসাহে কাম কৰাৰ পিছতে কিন্তু মৰিগাঁও সমষ্টিটোৰ সমষ্টি কৰ্মীসকলক প্ৰতি বছৰে প্ৰতিবাৰেই মাথো বন্ধকত দিব বিচাৰে আন আন দলৰ লগত বন্ধকত দিব বিচাৰে গতিকে আমাৰো এটা জাতীয় চেতনাবোধ আছে জাতীয় চিন্তা আছে গতিকে সেই জাতীয় চিন্তাবিলাকক আমি অগ্ৰাধিকাৰ দিব পৰা নাই অসম গণ পৰিষদ দলত থাকি আমি সেইবোৰ আমি সমাধান কৰিব পাৰিম বুলি আমি কেতিয়াও ভাবিব নোৱাৰোঁ গতিকে অনাগত দিনত আমাৰ জাতীয় চিন্তাধাৰা আঞ্চলিকতাৰ প্ৰতি চিন্তাধাৰা আগত ৰাখি অনাগত দিনত নতুন চিন্তা আমি কৰিম বুলি আমি আগবাঢ়িয়ে আজি অসম গণ পৰিষদ দলৰ ভাতৃ সংগঠন অসম যুৱ পৰিষদৰ পৰা আমি মৰিগাঁও সমষ্টি সমিতি আজি পদত্যাগ কৰিছোঁ ইমান দিনটো তেওঁলোকৰ কমৰাজীৰ পৰা আমি বিতুষ্ট হৈ আহিছিলোঁ শেহতীয়াকৈ তৎকালীন কাৰণত তেখেতৰ ব্যৱহাৰ সবতকৈ আমি একনায়কত্ব স্বেচ্ছাচাৰিতা কৰাৰ এটাই উদ্দেশ্য আমাক কৈছে যে যোৱা বিগত পঞ্চায়ত নিৰ্বাচনৰ সাধাৰণ পৰিষদৰ সিদ্ধান্ত মানি লোৱাৰ কাৰণে আমি হাৰিলোঁ গতিকে মই কোনো সাধাৰণ পৰিষদৰ সিদ্ধান্ত মই নামানো মই প্ৰফুল্ল কুমাৰ মহন্ত নহয় তেওঁ একনায়কত্বৰ স্বেচ্ছাচাৰ স্বজন্তুখন চলাই দলটোক আগলৈ নিবলৈ বিচাৰিছে গতিকে সেইটোত বিতুষ্ট হৈ আমি আজি সমূহীয়াভাৱে আমি দল ত্যাগ কৰিবলৈ আগবাঢ়িলোঁ স্পষ্ট হল কংগ্ৰেছ এআইডিএফৰ মিত্ৰতা কংগ্ৰেছে বাৰম্বাৰ মিত্ৰতাৰ কথা অস্বীকাৰ কৰাৰ পিছতো আজমলৰ শৰণাপন্ন হবলৈ বাধ্য হল ৰিপুণ বাহিনী বিটিচি নিৰ্বাচনৰ বাবে কংগ্ৰেছ আৰু এইউডিএফে একেলগে চলাব নিৰ্বাচনী প্ৰচাৰ অভিযান আজি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা আৰু এইউডিএফৰ প্ৰধান বদৰুদ্দিন আজমলে একেলগে নিৰ্বাচনী প্ৰচাৰ চলাব দুয়োগৰাকীয়ে হেলিকপ্টাৰেৰে প্ৰচাৰ বিটিচিলৈ গৈ নিৰ্বাচনী প্ৰচাৰ চলাব বিটিচি নিৰ্বাচন কংগ্ৰেছ ইউডিএফ মিত্ৰজোঁটৰ আখৰা হ'ব উল্লেখযোগ্য যে মিত্ৰতা প্ৰসংগত মঙলবাৰে বিধায়কবাসত গুৰুত্বপূৰ্ণ বৈঠকত বহিছিল বদৰুদ্দিন আজমল আৰু ৰিপুণ বৰা এইবাৰৰ বিটিচি নিৰ্বাচনত কংগ্ৰেছ ইউডিএফে 20টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছে কংগ্ৰেছে 13টাত আৰু ইউডিএফে 7টা সমষ্টিত কৰিছে প্ৰতিদ্বন্দ্বিতা দীৰ্ঘদিনৰ পৰা অস্বীকাৰ কৰি অহাৰ পিছত বৰ্তমান স্পষ্ট হৈছে কংগ্ৰেছ আৰু এআইইউডিএফৰ মিত্ৰতা কংগ্ৰেছে বাৰম্বাৰ মিত্ৰতাৰ কথা অস্বীকাৰ কৰি আহিছে সংবাদ মাধ্যমৰ আগত আৰু যেতিয়াই কোনো সাংবাদিকে তেওঁলোকৰ আগত এই প্ৰশ্ন উত্থাপন কৰে তেতিয়া বাৰে বাৰে তেওঁলোকে অস্বীকাৰ কৰি আহিছে যে কোনো ধৰণৰ মিত্ৰতা তেওঁলোকৰ মাজত নাই কিন্তু এইবাৰ আজমল বাহিনীৰ শৰণাপন্ন হ'বলৈ বাধ্য হৈছে ৰিপুণ বাহিনী বিটিচি নিৰ্বাচনৰ বাবে আজি কংগ্ৰেছ আৰু এআইইউডিএফে একেলগে চলাব নিৰ্বাচনী প্ৰচাৰ অভিযান প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা আৰু এআইইউডিএফ প্ৰধান বদৰুদ্দিন আজমলে আজি বিটিচি চলাব একেলগে নিৰ্বাচনী প্ৰচাৰ আমি বিটিচি ইলেকশ্যনত জইন কেণ্ডিডেট দিছোঁ আমাৰ জইন কেণ্ডিডেটৰ বিষয়ে কালিৰ পৰা আমাৰ কেম্পেইন আছে কেম্পেইনৰ বিষয়ে আলোচনা হৈছে যিটো বিটিচিত আমাৰ কেণ্ডিডেট আছে সেইটো 6টা সমষ্টিত আমাৰ কংগ্ৰেছৰ তেওঁলোকৰ 6টা জইন কেম্পেইন হ'ব সেইটোৰ ওপৰতে এটা ডিস্কাশ্যন আমিতো 100% আশাবাদী প্ৰচাৰটো চলি থাকিব বিজেপি বা বিপিএফ বা ইউপিপিএফ কিন্তু পাব্লিকৰ মাজত তেওঁলোক নাই নহয় তেওঁলোক প্ৰচাৰত আছে পাব্লিকৰ মাজত আমি নাই এইবিলাক আলোচনা হোৱা নাই এইবিলাক এতিয়া আলোচনা বন্ধ এতিয়া বিটিচি ইলেকশ্যন তাৰপিছত দেখা যাব তো আমাৰ কংগ্ৰেছৰ মাননীয় সভাপতি ৰিপুণ বৰা ডাঙৰীয়া আমাৰ দলৰ সভাপতি সন্মানীয় মৰণা বদৰুদ্দিন আজমল ডাঙৰীয়া আৰু আমাৰ এটা সজাতি দল লগত থাকিব সেই সম্পৰ্কে আমি কেনেকৈ ক'ত ক'ত কেনেকৈ কি কৰিম নকৰিম সেই সম্পৰ্কে আলোচনা হৈছে আমি অলৰেডি বিটিচিত আমি 6টাত দিছোঁ কংগ্ৰেছে 13টাত দিছে কেম্পেইন চলি আছে পূৰ্ণ পৰ্যায়ৰ প্ৰস্তুতি চলি আছে
আমি আশা করছি ভাল ফল আমার নিশ্চয় পাম। স্টার ক্যাম্পেইনার আমি আমার দলের আমার মাওলানা বদরুদ্দিন আজমল সাহেব স্টার ক্যাম্পেইনার, আমি আমার দলের স্টার ক্যাম্পেইনার আর কংগ্রেসের যেহেতু এটু একটা পরিষদীয় নির্বাচন একটা কাউন্সিল নির্বাচন মূর বোধে হয়তো বাইরের পর স্টার ক্যাম্পেইনার নাহিব। এপিসিসির প্রেসিডেন্ট বিরোধী আমার দলপতি তারপর সাংসদ সকল আছে তেখেতসকল স্টার ক্যাম্পেইনার হব, ভেরি পজিটিভ কথা বতরা আছে। দুটা দলে একটা কিংমেকার ভূমিকা পালন করব বিটিএডিত। বারদিনিয়া তথা উত্তর পূব ভ্রমণের উদ্দেশ্যে আজি উপস্থিত হব আর এস এস প্রধান মোহন ভাগবত। বিধানসভা নির্বাচন আর বিটিসি নির্বাচনের বুজ লব মোহন ভাগবতে। গুয়াহাটী দুদিন ধরে বৈঠক মিলিত হওয়ার পিছত 4 ডিসেম্বর অরুণাচল প্রদেশ যাব আর এস এস প্রধানগী। পুনের 9 ডিসেম্বর 12 ডিসেম্বর গুয়াহাটী থাকিব মোহন ভাগবত। এই সময়সাত বিজেপির প্রচারক আর প্রভারী সকলের সহ বৈঠক মিলিত হব মোহন ভাগবত। পুনৰবাৰ জনাইছো যে আগন্তুক নির্বাচনের প্রতি লক্ষ্য রাখি 12 দিনিয়া কার্যসূচীরে তথা উত্তর পূব ভ্রমণের আজি উপস্থিত হবহি আর এস এস প্রধান মোহন ভাগবত। বিধানসভা নির্বাচন আর বিটিসি নির্বাচনের বুজ লব। গুয়াহাটী দুটা দিন ধরে থাকার পিছত যাব অরুণাচল প্রদেশ, 4 ডিসেম্বর অরুণাচল প্রদেশ রওনা হব। তারপর পুনের 9 ডিসেম্বর 12 ডিসেম্বর গুয়াহাটীতে থাকিব আর এই সময়সাত বিজেপির প্রচারক আর প্রভারী সকলের সহ বৈঠক মিলিত হব। কংগ্রেস ইউডিএফর প্রসঙ্গ আর কংগ্রেস ইউডিএফর মিত্রতা এটা দ্বিতীয় কলিযুগের সৃষ্টি করব। এই মন্তব্য করেছে গণ পরিষদের সভাপতি তথা মন্ত্রী অতুল বরাই। বিশ্বনাথ চারিআলিত অনুষ্ঠিত হওয়া এক জাতীয় ঐক্য সম্মিলনত উপস্থিত থাকি কংগ্রেস আর এআইডিএফে নতুন দল গঠন করার ভিতরী চেষ্টা চলাইছে বলে মন্তব্য করে। এই দুইটা দলে যদি দিসপুরত বাস করবলে লয় মানুষ জাতি না থাকিব বলে মন্তব্য অতুল বরার। সেহেবাসী এই দুইটা দলের সাবধানতা অবলম্বন করার আহ্বান জানায়। বিজেপির মিত্রতা সন্দর্ভত কয় যে বিজেপির আমার মিত্রতা করা কোনো অপরাধ নয়। ইফালে বিদেশী নাগরিকর সমস্যাটা স্থায়ীভাবে সমাধান হব লাগে বলে অগপর সভাপতিগুলো মন্তব্য করার চুক্তির 6 নং দফা কেন্দ্রীয় সরকারে আখরে আখরে পালন করবলে অতুল বরাই আহ্বান জানায়। এআইডিএফ কংগ্রেস একলগ হয়েছে তেওঁলোকে তো মই ভাবো যে আমার রাজ্যখনত দ্বিতীয় কলিযুগের সূচনা করব। দ্বিতীয় কলিযুগের সূচনা করব এই দুইটা শক্তি লগ লাগিলে, এই দুইটা শক্তি লগ লাগিলে যদরে রজা পরীক্ষিতর মুকুট ঠাই লৈ পেলাই পরীক্ষিতকে মারিছিলে, সর্পদংশন করাইছিলে, তেতিয়া এই দুইটা শক্তি যদি ধান কেন্দ্র দিসপুর যদি বাদ করবলে লয় নুমলীগড়ের লেটেকুজানত এক অঘটন। পথার মজতে বিচরণ করে থাকা বন্য হস্তীর আক্রমণত গুরুতরভাবে আহত হল এজন লোক। আহত লোকজন 2 নং দৈগ্রুঙর রামা কর্মকার। লোকজনে কেবাজনো লোকের হাতির জাকটো খেলবলে যাওতে সংঘটিত হয়েছে এই ঘটনাটি। আহত লোকজনক সংকটজনক অবস্থা নুমলীগড়ের বিবেকানন্দ চিকিৎসালয়ত ভর্তি করা হয়েছে। দৃশ্য আমি দেখাইছো কেনেদরে এক অঘটন সংঘটিত হয়েছে নুমলীগড়ের লেটেকুজানের মজতে বিচরণ করে থাকা বন্য হস্তীর খেদিবলে যাওতে গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে এগারী ব্যক্তি। আহত লোকজন হয়েছে 2 নং দৈগ্রুঙর রামা কর্মকার। লোকজনে কেবাজনো আন লোকের সঙ্গে মিলি হাতির জাকক খেদিবলে যাওতে সংঘটিত হয়েছে অঘটন। একটা প্রকাণ্ড হাতি আর হাতিটোয় হয়তো সোঁচাল হয়েছিল, সেই সময়সতে দুর্ঘটনাবশত যথেষ্ট আঘাতপ্রাপ্ত হয়েছে। আহত লোকজনক সংকটজনক অবস্থা নুমলীগড়ের বিবেকানন্দ চিকিৎসালয়ত ভর্তি করা হয়েছে। নুমলীগড়ত প্রায় দেখবলে পাওয়া যায় হস্তি মানুষের সংঘাত আর এবার নুমলীগড়ের লেটেকুজানত এনে ধরনের ঘটনা সংঘটিত হয়েছে, যত চাহ বাগিচার মাজতে গিয়ে থাকা একটা প্রকাণ্ড হাতিয়ে সুচা লোক লোকালয়। তারপরে এগারী ব্যক্তি গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে, বর্তমান সংকটজনক অবস্থা চিকিৎসাধীন হয়ে আছে রামা কর্মকার নামের ব্যক্তিগী। উদালগুড়ির বিজেপির সভার অঘটন। বিজেপির রাজ্য সভাপতি রঞ্জিত দাস গো ব্যাগ ধনীরে উত্তাল বিজেপির সভা। বিপিএফ কর্মীরে আরক্ষীর হতাহতি, ঘটনার নিন্দা রঞ্জিত দাসর। পুনরবার জানাইছো উদালগুড়ি বিজেপির সভাত এক অঘটন সংঘটিত হয়। বিজেপির রাজ্য সভাপতি রঞ্জিত দাস গো ব্যাগ ধনীরে উত্তাল বিজেপির সভা। বিপিএফ কর্মীরে আরক্ষীর
হতাহতি পর্যন্ত হয়। এই ঘটনার নিন্দা রঞ্জিত দাস। প্রতিবাদকারী কেনেদরে আরক্ষী তর্ক করেছে রঞ্জিত দাসের কনভয় যাওয়ার সময়সতে এনেদরে রঞ্জিত দাস গো ব্যাগ ধ্বনি দিয়েছিল সেই সকল লোক ইতিমধ্যেই কিছু সংখ্যক লোক আরক্ষী আটক করেছে। দেখাইছো দৃশ্য এয়া উদালগুড়ির। তেওঁলোকে এনেকুৱা কালচার আগরপরাই আছে, কিন্তু আমি রাইজক আবেদন জানাইছো যে আমি ভয়ে ইয়াতে বসবাস নকৰোঁ, আমি হাঁহি হাঁহি বসবাস কৰিম। এই অঞ্চলৰ ৰাইজ দ্বিতীয় শ্ৰেণীৰ নাগৰিক নহয়। য'ত নৰেন্দ্ৰ মোদী ডাঙৰীয়া আছে, য'ত সৰ্বানন্দ সোণোৱাল, হিমন্ত বিশ্ব, ৰঞ্জিত দাস আছে, গতিকে বিটিচি বাকী ৰাইজ এজন ৰাইজো শংকিত হ'ব নালাগে। যিমান ধৰণৰ অত্যাচাৰ অতিশয্য চলাওক, আমি কিন্তু ভোটৰ দিনাখন কিন্তু হাঁহি হাঁহিয়ে এই অঞ্চলৰ ৰাইজে আগন্তুক দিনত পদুমৰ ফুলত ভোট দি পেলাই ভাৰতীয় জনতা পাৰ্টিক প্ৰতিষ্ঠা কৰিব। আৰু নিশ্চিত ৰূপত মই আপোনালোকক ক'লোঁ, নিশ্চিত ৰূপত ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বত চৰকাৰ হ'ব। এইটো যিমানে তেনেকুৱাকৈ মাইকেৰে তেওঁলোকে ব্যৱস্থা নকৰক কিয়, সেইটোত আমাৰ কোনো ধৰণৰ ক্ষতি নহয়, তিলমাত্ৰা ক্ষতি নহয়। তেওঁলোকে বিচাৰি আছে যে এটা সংঘাত এটা হওক, কাৰণ হাগ্ৰামা মহিলাৰ ডাঙৰে কৈছে যে ভায়লেঞ্চ হ'ব পাৰে, গতিকে ভায়লেঞ্চ যাতে কৰিব পাৰে তাৰ কাৰণে তেওঁলোকৰ ব্লু প্ৰিণ্ট এটা আছেই। আৰু আমি সেইটো আঁতৰি থাকি পেলাই যাতে ভায়লেঞ্চ যাতে নহয়, শান্তিপূৰ্ণতাৰে যাতে আমি যাতে ভোটদান কৰিব পাৰোঁ, সেইটোৰ কাৰণে নিৰলসভাৱে প্ৰচেষ্টা চলাই আহিছোঁ। আমি ভাৰতীয় জনতা পাৰ্টি আহিছোঁ, আমাৰ সুশাসন যেতিয়া দেখিব, এইসকলে কালি বিজেপি কৰিব। বিশ্বজিৎ দৈমাৰী যেনেকৈ বিজেপি কৰিলে, আগতে বিশ্বজিৎ দৈমাৰীও চিঞৰিছিলে এনেকৈ, ইমানুল মুছাৰীও চিঞৰিছিলে, এতিয়া বন্দে মাতৰম দিয়ে, ভাৰত মাতা কি জয় দিয়ে, শিকিছে এতিয়া। হাগ্ৰামা আহিলেও হাগ্ৰামাক ল'ব পৰা নাযাব, হাগ্ৰামাক ল'ব পৰা নাযাব। খেত্ৰী টোপালতলীত দপদপকৈ জ্বলিল এখন বলেৰ' পিকআপ বাহন। খেৰ ভৰ্তি আছিল বলেৰ' পিকআপ বাহনখন, বৈদ্যুতিক তাঁৰত লাগি হোৱা শ্বৰ্ট চাৰ্কিটৰ ফলত সংঘটিত হৈছে অগ্নিকাণ্ডটি। স্থানীয় ৰাইজে তৎপৰতাৰে জুই নিৰ্বাপন কৰে। জনাওঁ যে খেত্ৰী টোপালতলীত দপদপকৈ জ্বলি উঠিল এখন বলেৰ' পিকআপ বাহন, খেৰ ভৰ্তি আছিল এই ব্ৰেকিং নিউজ আহি পৰিছে মুহূৰ্তত আমাৰ হাতলৈ, যে পুনৰ উত্তপ্ত হৈ পৰিছে মৰিয়নীৰ সীমান্ত। পথাৰত শস্য চপাবলৈ যোৱা মৰিয়নীৰ কৃষকক নগা আৰক্ষীৰ ভাবুকি। নাগাজাংকা নাগাজাংকা বৰতলত খেতিপথাৰলৈ যোৱা কৃষকক নগা আৰক্ষীৰ বাধা, নগা আৰক্ষীৰ ধমকি, আতংকিত হৈ পৰিছে অসমীয়া কৃষক। পথাৰত শস্য চপাবলৈ গ'লে গুলিয়াই মৰা ভাবুকি নগা আৰক্ষীৰ। অসমৰ মাটিত নগা আৰক্ষীৰ সন্ত্ৰাসত এতিয়া সীমান্তত এক আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে। পুনৰ জনাইছো, উত্তপ্ত হৈ পৰিছে মৰিয়নীৰ সীমান্ত। পথাৰত শস্য চপাবলৈ যোৱা মৰিয়নীৰ কৃষকক নগা আৰক্ষীৰ ভাবুকি। নাগাজাংকা বৰতলত খেতি পথাৰলৈ যোৱা কৃষকক নগা আৰক্ষীৰ বাধা, নগা আৰক্ষীৰ ধমকিত আতংকিত হৈ পৰিছে অসমীয়া কৃষক। পথাৰত শস্য চপাবলৈ গ'লেই গুলিয়াই মৰা ভাবুকি নগা আৰক্ষীৰ। অসমৰ মাটিত নগা আৰক্ষীৰ সন্ত্ৰাসত এতিয়া সীমান্তত এক আতংকময় পৰিৱেশ বিৰাজ কৰিছে। জ্যোতিপ্ৰসাদে জনাব শেহতীয়া খবৰ। জ্যোতিপ্ৰসাদ, পুৰত উত্তপ্ত হৈ পৰিছে মৰিয়নীৰ সীমান্ত, কি খবৰ আছে? হয় নিশ্চয়কৈ ৰশ্মিতা, পুনৰ উত্তপ্ত হোৱাৰ হয় পৰিছে আচলতে অসমৰ যি নগালেণ্ড সীমান্ত, কাৰণ যিহেতু কিছুদিন পূৰ্বতে অসমৰ ভূমিত থকা নগা আৰক্ষীৰ অস্থায়ী শিবিৰ পৰিদৰ্শনৰ বাবে যোৱা যুৱছাত্ৰ পৰিষদ আৰু সাংবাদিকক গুলিয়াই মৰাৰ পিছত এই ঘটনাই আকৌ পুনৰবাৰ প্ৰমাণিত কৰিলে যে অসমৰ মাটিত নগাৰ যি দাদাগিৰি বা যি দপদপনি সেয়া পুনৰবাৰ প্ৰতিপন্ন কৰিলে। কাৰণ যিহেতু নগাই বাৰে বাৰে অসমৰ মাটিৰ আগ্ৰাসন চলাই আহিছে, আৰু ইয়াৰ পাছত আচলতে অসমৰ মানুহ যেতিয়া নগা নিজৰ ভূমিত খেতি কৰিব বুলি গৈছে বা বিভিন্ন কামত গৈছে, সেইসকল লোককো এতিয়া বাধা প্ৰদান কৰিছে, গুলিয়াই মৰাৰ ভাবুকি দিছে। ঠিক তেনেদৰে আজি পুৱাও অসম
অসমৰ যেহেতু সীমান্তৱৰ্তী লোকসকলৰ যথেষ্ট খেতি আছে, তেওঁলোকৰ নিজৰ খেতি পথাৰলৈ যোৱা অৱস্থাত নগা আৰক্ষী এটা বৃহৎ অস্ত্ৰধাৰী দলে অসমৰ কৃষকসকলক ভাবুকি প্ৰদান কৰে আৰু তালৈ নাহিবৰ বাবে, খেতি নকৰিবৰ বাবে ভাবুকি প্ৰদান কৰে, আৰু যদি পুনৰ আহে তেতিয়াহ'লে পৰিণাম ভয়ংকৰ হ'ব, আচলতে গুলিয়াই মাৰিম বুলি তেওঁলোকে ভাবুকি প্ৰদান কৰে। ফলত 25 জনীয়া অসমৰ যি কৃষকৰ দল আছিল তেওঁলোকৰ যিহেতু বাম খেতি আছে, ৰবি শস্য যথেষ্ট তেওঁলোকে তাত কৰে, যিহেতু আঘোণৰ মাহ তেওঁলোকৰ তাত খেতি পথাৰো আছে, ফলত তাত খেতিয়কসকল উভতি আহিবলৈ বাধ্য হয়। আৰু বৰ্তমান এতিয়া এনেকুৱা এটা পৰিস্থিতি সৃষ্টি হৈছে যে এতিয়া অসম আৰক্ষী আচলতে অসম আৰক্ষী তাত শিবিৰত আৰক্ষী মোতায়ন কৰি থোৱা আছে, কিন্তু কিদৰে আচলতে নগা আৰক্ষী পাহাৰৰ পৰা নামি আহি অসমৰ লোকক ভাবুকি প্ৰদান কৰিছে, ইয়াক লৈ এতিয়া যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। কাৰণ অসম আৰক্ষী তাত যথেষ্ট জোৱান মোতায়ন কৰি থকা বুলি আমি জানিব পাৰিছো, বা আছে কেইবাটাও কেম্পো আছে অসম আৰক্ষী তাৰ, কিন্তু তাৰ পিছতো নগা আৰক্ষী কিদৰে নামি আহি অসমৰ ভূমিৰ প্ৰায় 1-1.5 কিলোমিটাৰ ভিতৰলৈ সোমাই আহি অসমৰ কৃষকক ভাবুকি প্ৰদান কৰিছে, গুলিয়াই মৰাৰ ভাবুকি প্ৰদান কৰিছে, ই অতি আচলতে পৰিতাপৰ কথা যে অসম আৰক্ষীৰ সন্মুখত এই ঘটনা সংঘটিত হৈছে। কালি অসম আৰক্ষী যেতিয়া লোক গৈছে তেতিয়া নগা আৰক্ষীক এই বিষয়ে সকিয়নি দিছে, কিন্তু ক'ব লাগিব যে অসম আৰক্ষী এটা কি কৰি আছে, যিহেতু অসম আৰক্ষীৰ সন্মুখতে গোটেই সমগ্ৰ ঘটনা ঘটিছে। কিছুদিন পূৰ্বে সাংবাদিকক ভাবুকি দিছে, অসমৰ লোকক ভাবুকি দিছে, তাত যোৱাত বাধা প্ৰদান কৰিছে, আৰু পুনৰবাৰ আকৌ অসম আৰক্ষীৰ সন্মুখেৰে আহি তেওঁলোকে পাহাৰৰ পৰা নামি আহি এনেদৰে কৃষকক ভাবুকি দিছে। অতি আচলতে অসম আৰক্ষীৰ যি ভূমিকা তাত, যি সবল ভূমিকা থাকিব লাগিছে, ইয়াত নাই, তেনেকুৱা ধৰণৰ কোনো পৰিৱেশ নাই, আৰু যাৰ ফলত নগা আৰক্ষীয়ে সাহস পাইছে আৰু বাৰে বাৰে মই কৈছোঁ, পুনৰবাৰ কৈছোঁ অসমতে, বাৰে বাৰে এনেদৰে নগা আৰক্ষীয়ে অসমৰ লোকক ভাবুকি দিছে, এক আতংকময় পৰিৱেশৰ সৃষ্টি কৰিছে, যাৰ ফলত এতিয়া নিজৰ মাটি বাৰী এৰি অসমৰ লোকসকল এতিয়া পিছু কি আহিবলৈ বাধ্য হৈছে। অতি ভয়ংকৰ কথা, মই পুনৰবাৰ কৈছো যে, আগ পূৰ্বতেও কৈছো যে, দিছপুৰীয়া ঘৰে বা ৰজা ঘৰে যিধৰণে গুৰুত্ব প্ৰদান কৰিব লাগিছে, গুৰুত্ব প্ৰদান কৰা নাই এই অসমৰ যি সীমা সমস্যাক লৈ বা যি পৰিস্থিতি উদ্ভৱ হৈ আছে, আৰু খুব মানে সোনকালে হয়তো এক ৰক্তক্ষয়ী এক সংঘাতৰ হয়তো এনেকুৱা অৱস্থাৰ সৃষ্টি হ'ব সীমান্তত, তেতিয়া কিন্তু কোনো পথ নাথাকিব এই অৱস্থাৰ পৰা উদ্ধাৰ পাবলৈ, অসমৰ যি সীমান্তত যি পৰিস্থিতি সৃষ্টি হৈছে। ফলত এতিয়া এনেকুৱা ধৰণৰ হৈছে যে কালি ৰাতিও প্ৰতিবাদ চলি আছে, ৰাস্তা মৰিয়নি কেইবাটাও ঠাইত ইতিমধ্যে পথ অৱৰোধ কৰি ৰাখিছে সীমান্তবাসী ৰাইজে, এতিয়ালৈকে প্ৰশাসনৰ বা চৰকাৰে কোনো গা লৰা নাই, কি অসমৰ সীমান্তত নগাই ভাবুকি দি আছে, এইফালে পথ বন্ধ হৈ আছে, এক উত্তপ্ত পৰিস্থিতি হৈছে, কিন্তু যিধৰণে চৰকাৰে গুৰুত্ব প্ৰদান কৰিব লাগিছে গুৰুত্ব প্ৰদান কৰা নাই, যাৰ ফলত আচলতে এতিয়া সীমান্তবাসীয়ে নিৰাপত্তাহীনতাত ভুগিছে, নিৰাশ হৈ পৰিছে। ৰশ্মিতা নিশ্চয়কৈ জ্যোতিপ্ৰসাদ, ধন্যবাদ জনাইছো আপোনালোকৰ। এনেদৰে দেখিবলৈ পোৱা গৈছে যে মৰিয়নিৰ পুনৰবাৰ নগা আৰক্ষীৰ এতিয়া দপদপনি, আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে মৰিয়নিৰ যিসকল অসমীয়া কৃষক আছে তেওঁলোকে খেতিপথাৰলৈ যাব পৰা নাই, যিহেতু খেতিপথাৰলৈ যোৱা কৃষকক নগা আৰক্ষীয়ে দিছে বাধা, অৰ্থাৎ বাধা আৰোপ কৰা হৈছে নগা আৰক্ষীৰ ধমকিত, এতিয়া অসমীয়া যিসকল কৃষক আছে তেওঁলোক আতংকিত হৈ থাকিবলগীয়া হৈছে। কিন্তু তাত অসম আৰক্ষীৰ যি ভূমিকা তাক লৈ এতিয়া সকলোৱে ক্ষোভ উজাৰিছে যে অসম আৰক্ষী থকাৰ পিছতো তেওঁলোকে নিৰাপত্তাহীনতাত ভুগিছে, যাক লৈ এতিয়া তেওঁলোকে অতি শীঘ্ৰেই সেই অঞ্চলত সীমান্তবাসী ৰাইজক নিৰাপত্তা দিবলৈ তেওঁলোকে বৰঘৰীয়ালৈ আহ্বান জনাইছে। আমি পুনৰ জনাওঁ যে অসমৰ মাটিত এতিয়া নগা আৰক্ষীৰ সন্ত্ৰাসত আতংকিত হৈ পৰিছে সীমান্তবাসী অসমীয়া ৰাইজ, তেওঁলোকে ইতিমধ্যে নগা আৰক্ষীয়ে ভিতৰলৈ 1-1.5 কিলোমিটাৰ বা তেওঁলোকে আচলতে আগুচি ধৰিছে, অৰ্থাৎ খেলিপথাৰলৈ যোৱা যিসকল কৃষক আছে তেওঁলোকক তাত খেতি চপোৱাত বাধা প্ৰদান কৰিছে নগা আৰক্ষীয়ে, কিন্তু নীৰৱ ভূমিকা অসম আৰক্ষীৰ। ইফালে খেতৰিৰ টোপাতলিত দপদপকৈ জ্বলিল এখন বলেৰ' পিকআপ ভেন, খেৰ ভৰ্তি আছিল বলেৰ' পিকআপ ভেনখন, বৈদ্যুতিক তাঁৰত লাগি হোৱা শ্বৰ্ট চাৰ্কিটৰ ফলতে সংঘটিত হৈছে অগ্নিকাণ্ডটি। স্থানীয় ৰাইজে তৎপৰতাৰে জুই নিৰ্বাপন কৰে। পুনৰ দেখুৱাইছো ভয়ংকৰ দৃশ্য, খেৰ ভৰ্তিৰ এখন বলেৰ' পিকআপ বাহন, যিখন বাহনত এনেদৰে দপদপকৈ জুই লাগে, খেৰ ভৰ্তি আছিল বলেৰ' পিকআপ বাহনখন, আৰু বৈদ্যুতিক তাঁৰত লগাৰ পিছতেই এনেদৰে খেৰ ভৰ্তি এই বাহনখন দপদপকৈ জ্বলি উঠে। পৰৱৰ্তী সময়ত স্থানীয় ৰাইজৰ তৎপৰতাৰ এই জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয়, একে নিজন ঠাইলৈ তেওঁলোকে বাহনখন লৈ যায়। তাৰপিছতেই স্থানীয় ৰাইজৰ প্ৰচেষ্টাত এই জুই নুমুৱাবলৈ সক্ষম হয়। এক ভয়ংকৰ দৃশ্য আমি দেখুৱাইছোঁ যে কেনেদৰে এখন বলেৰ' পিকআপ ভেন সম্পূৰ্ণৰূপে বিস্ফোৰিত হৈ পৰিছে, আৰু খেৰত বৈদ্যুতিক তাঁৰ লগাৰ ফলতেই, বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতেই ঘটনাটি সংঘটিত হৈছে, আৰু এখন বলেৰ' পিকআপ ভেনৰ পিছৰ অংশ এনেদৰে দপদপাই জ্বলি উঠিছে। পায়ে ফুটিলে তলত
লুৰিণজ্যোতি গগৈক ধন্যবাদ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। লুৰিণজ্যোতি গগৈৰ আঁচু ত্যাগৰ সিদ্ধান্ত সাহসী সিদ্ধান্ত তেওঁ আখ্যা দিছে। অন্যান্য সকলেও লুৰিণজ্যোতিৰ আদৰ্শ ললে আঁচুৰ প্ৰাসংগিকতা ঘূৰি আহিব। বৰ্তমান আঁচুত ছাত্ৰৰ কথা কোৱাৰ পৰিৱেশ নাই বুলি মন্তব্য কৰিছে মন্ত্ৰীগৰাকী। মই লুৰিণজ্যোতি গগৈক এটা কথা ধন্যবাদ জনাম যে আঁচু ময়ো কৰিছিলোঁ, কিন্তু আঁচু যিসকল সোমায় তেওঁলোকে ওলাই আহিব নোখোজে। চ' লুৰিণজ্যোতি গগৈ ৰাস্তা যিয়ে নহওক কিয়, লুৰিণজ্যোতি গগৈয়ে যে 5 বছৰত তেওঁৰ কাৰ্যকালৰ ভিতৰতে আঁচুৰ পৰা ওলাই আহিলে, সি এটা মই ভাবোঁ যে এটা ভাল দৃষ্টান্ত দাঙি ধৰিছে। নিজে কোৱা সময়মতে তেওঁ এক নিৰ্দিষ্ট সময়ত আঁচুৰ পৰা ওলাই আহি ভৱিষ্যত প্ৰজন্মৰ কাৰণে তেওঁ স্বাভাৱিকতে এটা ভাল উদাহৰণ হৈ থাকি যাব। আৰু ওলাইও এনেকুৱা আহিছে যে বিজেপি বা কংগ্ৰেছতো যোগদান কৰা নাই, এটা অনিশ্চিত ভৱিষ্যতক সন্মুখীন হৈয়ে আঁচুৰ পৰা ওলাই আহিছে। যদি আঁচুখন এটা বোৱতী গংগাৰ দৰে হৈ যায় যে পুৰণা মানুহ ওলাই থাকিব, নতুন মানুহ সোমাই থাকিব, তেতিয়া মই ভাবোঁ যে আঁচুৰ প্ৰাসংগিকতা ঘূৰি আহিব। আজি যিহেতু আঁচুৰ একেবাৰে প্ৰাসংগিকতা নাই। দিল্লীত প্ৰতিবাদী কৃষকৰে কেন্দ্ৰৰ আলোচনা ব্যৰ্থ, আন্দোলন অব্যাহত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কৃষকে, কেন্দ্ৰীয় চৰকাৰৰ প্ৰস্তাৱ নাকচ কৰিলে প্ৰতিবাদী কৃষকে। সমস্যা সমাধানৰ বাবে কৃষক আৰু চৰকাৰৰ প্ৰতিনিধিৰ লগতে বিশেষজ্ঞৰে বিশেষ কমিটি গঠনৰ প্ৰস্তাৱ দিছিল চৰকাৰ। ইফালে কোনো কাৰণতে কৃষি আইন প্ৰত্যাহাৰ কৰা নহ'ব বুলিও স্থিতি স্পষ্ট কৰি দিছে চৰকাৰে। দিল্লীৰ বিজ্ঞান ভৱনত অনুষ্ঠিত হৈছিল এই বৈঠক। কেন্দ্ৰীয় কৃষি মন্ত্ৰী নৰেন্দ্ৰ তোমৰ নেতৃত্বত অনুষ্ঠিত বৈঠকত উপস্থিত আছিল প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং, পীয়ুষ গোৱেলকে ধৰি কেইবাগৰাকী মন্ত্ৰী আৰু শীৰ্ষ বিষয়া। বৈঠকত উপস্থিত আছিল কৃষক আন্দোলনক নেতৃত্ব দিয়া 19টা কৃষক সংগঠনৰ 35জনকৈ প্ৰতিনিধি। উল্লেখযোগ্য যে 3খনকৈ বিতৰ্কিত কৃষি আইন বাতিলৰ দাবীত পাঞ্জাব হাৰিয়ানাকে ধৰি কেইবাখনো ৰাজ্যৰ পৰা অহা কৃষকে বিগত 6 দিন ধৰি অচল কৰি ৰাখিছে দেশৰ ৰাজধানী চহৰ দিল্লী। আটাইকেইখন বাতিল আইনকেইখন বাতিল নকৰালৈকে আন্দোলন আৰু প্ৰতিবাদ অব্যাহত ৰাখিব বুলি বাৰে বাৰে সকীয়াই দিছে কৃষক সংগঠনকেইটাই। সোমবাৰে কেন্দ্ৰীয় চৰকাৰে আলোচনাৰ বাবে প্ৰতিবাদী কৃষকসকলক আমন্ত্ৰণ জনাইছিল যদিও চৰ্ত আৰোপৰ বাবে সন্মতি প্ৰকাশ কৰা নাছিল। আলোচনাত বহাৰ সিংহু আৰু তিৰ্কি সীমান্ততো নিৰাপত্তাৰক্ষী আবদ্ধ কৰি ৰাখিছে দিল্লীমুখী প্ৰতিবাদী কৃষকক। আৰু তাৰ পিছতেই দেখিবলৈ পোৱা গৈছে যে এনেদৰে আলোচনা ব্যৰ্থ হৈছে কেন্দ্ৰীয় চৰকাৰৰ সৈতে। দিল্লীত প্ৰতিবাদী কৃষকৰ সৈতে যি আলোচনা আৰম্ভ হৈছে কেন্দ্ৰৰ, সেয়া ইতিমধ্যে ব্যৰ্থ হৈছে। আন্দোলন অব্যাহত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কৃষকে। বিবাহ অনুষ্ঠানত নৃত্যৰে চৰ্চালৈ আহিছে এগৰাকী কইনা। নিজৰ বিয়াত হেঁপা পলুৱাই নাছিলে কেপ্টেইন ডক্টৰ অনামিকা দত্ত বৰুৱাই। সুদূৰ উত্তৰাখণ্ডৰ দৰাৰ সৈতে বিবাহ পাশত আবদ্ধ হোৱাৰ দিনাই কোচ ৰাজবংশী গীতৰ তালে তালে নাছিলে বঙাইগাঁৱৰ জীয়ৰী অনামিকা। এখন বিয়া, নিজৰ বিয়াত নাচি বাগি আনন্দত আত্মহাৰা দৰা কইনা, কইনা অসমীয়া দৰা অনা অসমীয়া, বঙাইগাঁৱৰ জীয়ৰী ডাক্তৰ অনামিকা দত্ত বৰুৱাই সুদূৰ উত্তৰাখণ্ডৰ দৰাৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছে। দৰা উত্তৰাখণ্ডৰ বিনয় ৰাৱত। আৰু বিয়াৰ মাজতেই দৰা কইনাৰ নৃত্যই দৃষ্টি আকৰ্ষণ কৰিলে সকলোৰে। বিয়াৰ অন্তত দৰা কইনাই মিলি একেলগে প্ৰাণ ঢালি নাচিলে উপস্থিতসকলৰ লগত। বঙাইগাঁৱৰ বৈতামাৰীৰ নিকটৱৰ্তী জলাঘাটাৰ প্ৰাক্তন সেনা বিষয়া প্ৰেমানন্দ দত্ত বৰুৱাৰ কন্যা ডক্টৰ অনামিকা দত্ত বৰুৱা ভাৰতীয় সেনাবাহিনীত কৰ্মৰত। আপাৰ শ্বিলঙৰ কেন্দ্ৰীয় বিদ্যালয়ত একেলগে পঢ়া উত্তৰাখণ্ডৰ বিনয় ৰাৱতৰ সৈতে প্ৰেমৰ সম্পৰ্কেৰে বান্ধ খাইছিল। সম্প্ৰতি দিল্লীত এয়াৰলাইনছত অপাৰেটৰ হিচাপে কৰ্মৰত বিনয় ৰাৱত। সম্পূৰ্ণ অসমীয়া সমাজৰ পৰম্পৰাৰ মাজেৰে উত্তৰাখণ্ডৰ বিনয় ৰাৱতৰ সৈতে ডক্টৰ অনামিকা দত্ত বৰুৱাৰ সৈতে সম্পন্ন হয় বিবাহ।
উত্তরাখণ্ডের পৰা বিনয় রাওয়াত আৰু পৰিয়াল আত্মীয় সহ প্ৰায় 20 জনীয়া দৰাজাতীৰ দল সোমবাৰী নিশা উপস্থিত হল কইনাঘৰত। নিজৰ প্ৰেমিকৰ সৈতে বিয়াত বহাৰ পূৰ্বে কইনাই কোচ ৰাজবংশী লোকগীতৰ তালে তালে নৃত্য কৰা পৰিলক্ষিত হল। আনহাতে বিয়া শেষ হোৱাৰ পিছত দৰা কইনাই বিহু নৃত্য কৰাও পৰিলক্ষিত হয়। কইনাই নতুন জোঁৱাইক বিহু নৃত্য শিকাই দিয়াও দেখিবলৈ পোৱা হল। দৰা বিনয় ৰাৱাতেও ডিঙিত অসমীয়া গামোচা লৈ বহিল হোমৰ গুৰিত। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু এবাৰ গায়কৰ ওপৰত দেখিবলৈ পোৱা গল অগপৰ সভাপতি অতুল পৰাগ। প্ৰথমে কল্পনা পাটোৱাৰী মঞ্চতে গীত পৰিৱেশন কৰে আৰু গীতৰ তালে তালে হাত চাপৰি বজায় অতুল পৰাই। কিন্তু ইমানতে ৰৈ নাথাকি অগপৰ সভাপতিগৰাকীয়ে পাটোৱাৰীৰ পৰা মাইক্ৰফোন নিজৰ হাতত লয় আৰু বিহু গীত গাবলৈ আৰম্ভ কৰে। বৰাৰ সুললিত কণ্ঠত মুগ্ধ হৈ সভাত উপস্থিত থকা ৰাইজেও কঁকাল ঘূৰাই নচা পৰিলক্ষিত। শৰৎকালে চন্দ্ৰাৱলী ৰাতি, শৰতৰ এই মধুক্ষণত চন্দ্ৰাৱলী ৰাতি গোপী সহিতে কৃষ্ণৰ ৰাসলীলাত মগ্ন হৈছিল। শ্ৰীকৃষ্ণৰ ৰাসলীলা মহোৎসৱ সমগ্ৰ ৰাজ্যজুৰি এতিয়া আৰম্ভ হৈছে, যাৰ পৰিপ্ৰেক্ষিততে এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে সৃষ্টি হৈছে এক ভক্তিময় পৰিৱেশৰ। কৃষ্ণ বন্দনৰে মুখৰিত হৈছে প্ৰতিখন ৰাস উৎসৱ উদযাপনস্থলী। নগাঁও জিলাৰ হাতীচুং কুজিদাসত দেওবাৰৰ পৰা 3-দিনীয়াকৈ কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱ। ৰাসথলীত বিভিন্ন জাতি জনগোষ্ঠীৰ সমন্বিতে মহিলাসকলৰ দ্বাৰা অনুষ্ঠিত হৈছে শ্ৰীকৃষ্ণৰ ৰাসলীলা। শ্ৰীকৃষ্ণৰ ৰাসলীলা স্থানীয় মহিলা যুৱতীৰ লগতে কণমানিৰ পৰা আৰম্ভ কৰি আদহীয়া বৃদ্ধা মহিলাসকলেও গোপীৰূপে অভিনয় কৰি ৰাজ্যৰ মন মুহিবলৈ সক্ষম হয়। ৰাস মহোৎসৱ পালন কৰা হৈছে আৰু কোভিড প্ৰটকল মানি সকলোৱে এনেদৰে শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱত অংশগ্ৰহণ কৰিছে। ১৯২৬ চনত ইয়াত ৰাস আৰম্ভ হৈছে, এইবাৰ 95তম ৰাস। আৰু আমি এই 2020 চনৰ যি ৰাস, সেই ৰাসভাগ অনুষ্ঠিত কৰিবৰ কাৰণে চৰকাৰৰ যি নীতি নিৰ্দেশনা, কোভিড-19ৰ যি মহামাৰী, সেই মহামাৰীৰ নীতি নিৰ্দেশনাৰ ওপৰত লক্ষ্য ৰাখি আমি যৎপৰোনাস্তি চেষ্টা চলাইছোঁ। ছোৱালী বোৱাৰী সকলৰ ৰাস, পুৰহি দিনা আমাৰ ইয়াত ল'ৰা ৰাস হৈ গৈছিলে আৰু ল'ৰা ৰাসৰ দিনাও আমি যথেষ্ট নীতি নিৰ্দেশনাৰ ওপৰত লক্ষ্য ৰাখি কাম কৰিছিলোঁ।